অলপ চেলেকি দিবি আগতে সদায় কওঁ, তোৰে মোৰ বয়স একো নহয়, টাইম লাগে মোৰ গৰম হওঁতে। কিয়, প্ৰত্যেকৰ বয়সৰ ল'ৰা চদন খাবলৈ নিজ চাইচোন আগুৱাই দিছিল নিজৰ বোজ, এতিয়া কিয় নোৱাৰা? বাইডাল আৰু কমলাৰ বছৰত তেল ঘঁহি ঘঁহি কৰোঁ, মই কি কৰিম? গোটেই জীৱন তোকেই তুলিলোঁ নিজৰ বুলি, নিজলৈ বুলি কি ৰখ? পুতেৰ বয়সৰ ল'ৰা, তোক এৰি মোৰ নিজৰ বুলিব পো আছে কোনোবা, মৰমত দিলেই এৰি। এতিয়া তই ধৰণীৰ লাইনে লৈছ। কমলাই হুমুনিয়া কাঢ়ি ক'লে, কথাখিনি বেয়া লাগিল। ব্লাউজৰ তলেৰে হাত সোমাই পিয়া দুটা লাহে লাহে আদৰ কৰিলোঁ আৰু পিঠিৰ উন্মত অংশ ঘনে ঘনে চুমা খাবলৈ ধৰিলোঁ। বাইডাল বাৰে বাৰে তাইৰ বুচৰ সন্মুখত ভাগত খুন্দিয়াই থাকিল। মই কমলাৰ কাণত লটি দুটা চুপিবলৈ ল'লোঁ। তাই মুখেৰে আৱাজ ওলাল, ও মা আহ, আৰাম পাইছেনে? ও আৰু অলপ দেৰি ব্লাউজডাল খুলি ল'না। মই ব্লাউজৰ বুটামটো খুলি ব্লাউজটো উঠাই দিলোঁ আৰু পিয়া দুটা টিপি টিপি নিপলকেইটা চিকুটি দিলোঁ। কমলা লাহে লাহে গৰম হ'ল। তাই হৌহাতকণ মোৰ মূৰৰ ওপৰেদি উঠাই কাষৰীয়া হ'ল আৰু কাতৰ চকুৰে মোৰ চকুলৈ চালে। ইংগিত বুজি মই সৌ পিয়া দুটা চুপিবলৈ ল'লোঁ। তাই উত্তেজনাৰ কটিখন মোৰ বাইডালত গঢ়িবলৈ লাগিল। মই লাহেকৈ সুধিলোঁ, আইমা বেয়া পালা? কমলাই মোৰ ফালে চাই উঠত মুখ গুজি দি ক'লে, আনক নিজৰ দেহতৰ ফালে চাব ও নিদিয়ে। মানুহজনী মই ওচৰলৈ গ'লে পেটিকোট দাঙি দিয়া কাৰণ আছে, কাৰণ এই পৃথিৱীত ময়ে তাইৰ ল'ৰা, জীয়াই থকাৰ আশা মোৰ জন্মৰ সময়ত তাইৰ বয়স বিক বাইক। মাৰ অফিচ যিদিনাখনৰ পৰা আকৌ আৰম্ভ হ'ল, কমলা সেইদিনাৰ পৰাই মোৰ আইমা হ'ল। যিদিনাৰ পৰা তাইক চুটিবলৈ লৈছোঁ, তাই বুলি মাতিছোঁ, কমলা বুলি নাম কাঢ়িছিল, কিন্তু তাইক খং কৰিলে বা বেয়া পালে অথবা ছেক্স গৈ মূৰত ধৰিল যেতিয়া আইমা বুলি মাতোঁ, কমলাই মৰমত পমি যায়। সময় দিম নে আইমা? দে ও বাবা, মোক এনেকৈ মাতিলে যে তোৰ কাৰণ জন্তু লৈ আনিম যেন লাগে, কিয়নো দেহৰ ভকত বৰ ভালকৈ ধৰিলে, নমতাই হ'লি মোক মৰমত। কি যে কোৱা না, গোটেই জীৱন ছেক্সতে মৰম বিচাৰিছোঁ, লাহে লাহে বাইডাল কমলাৰ বুচত সোমাই দি মই ক'লোঁ, মৰমৰ নামত যদি ছেক্স কৰিছ তোমাৰ লগতেই কৰিছোঁ। আৰু ইমান তুলি তালি মোক এনেকুৱা মৰ দুটা বনালা, কিবাটো ফুল তুমিও পাবা লাগে। গোটেই বাল বাঢ়ি লাহে লাহে তাইৰ বুচত সোমাই গ'ল আৰু অলপ লৰচৰ কৰি এডজাষ্ট কৰাই ল'লোঁ। হয় দে, সেইবুলি নামকাৰী মতা কৰিব লাগে। তই আইমা বুলি মোক বুকুখন কেনে লাগে মইহে জানো, নিজৰ ফুটাদি তোক নুলিয়া হ'ব পাৰোঁ অ' বাবা, কিন্তু মোৰ তেজত যে মই নিজৰ তোৰ গোন্ধ পাওঁ, পাবই কিমান লিটাৰ মালপানী এৰিছোঁ তোমাৰ বুচৰ ভিতৰত, হিচাপ আছে? মই তাইৰ পিয়া চেলেকি ক'লোঁ, অসভ্য। কমলে পিছফাললৈ কোৱাটিখনেৰে হেঁচি দিলে, লাজ নাভাব বুলি পুত থকাৰ পৰা সেইডাল তুলুকা বাহত তেল ঘঁহিছোঁ। এতিয়া দে লাহে লাহে, সেইকাৰণতো ভলুকা বাঁহ হৈছে, নিজৰ বুঢ়া কালৰ সম্বন্ধ নিজেই বনাই লৈছোঁ আইমা। দুয়োটাই হাঁহি হাঁহি চুদাত ব্যস্ত হ'ল। বাইডাল বেছি বাইলৈ নানি ভিতৰতে ঘন ঘনকৈ চলাই আছোঁ আৰু কমলাৰ পিয়াকেইটা লাহে লাহে মালিচ কৰাৰ নিচিনা পিহি আছোঁ। প্ৰায় 10 মিনিটমান হ'ল, তেনেতে কমলাই মাত লগালে, বাবা মোৰ ওলাব, কমলাই আগতে কয়, কাৰণ তাইৰ পানী ওলোৱা সময়খিনি মই জৰে জৰে চুদাটো বিচাৰোঁ। প্ৰায় তেনে কৰিলে তাই সময়ে পানী এৰি দিয়ে, মানে স্কুইটৰ কৰে।
সেইখিনি সোমাই মই তাইৰ কটিৰ ফুটাটোত আঙুলি ভৰাই থ'ব লাগে। কমলাৰ লগত সংগমৰ কৌশল বৰ আচৰিত, কিন্তু সুবিধাই যে তাই খোলা মেলাকৈ কয় কেনেকৈ কৰিব লাগে। কমলাৰ কথা শুনি মই বাহুৱাটোৰ মধ্যম আঙুলিটি তাইৰ কুটিত লাহে লাহে সোমাই দিলোঁ আৰু চুদৰ বেগ বঢ়ালোঁ। কমলাই কিচেনত টেবিলত কিলাকুটি ভেজা দি মূৰটো নমাই দিলে আৰু কঁপিও উঠিল। বাহ বাহ দে ভালকে, ও আইমা ক'বই নাপালোঁ। প্ৰথমতে চিৰচি কয় তিনি চাৰিবাৰ তাই পানী গৈ কিচেন টেবিলৰ তলত বন্ধ ড্ৰাইকেইটাত পৰিল আৰু তাৰপিছত তাই পাগলৰ দৰে জাঁপ দিবলৈ চেষ্টা কৰিল। অভিজ্ঞতাবুষ্ট মই তাইক বেছি লৰচৰ কৰিব নিদি জোৰকৈ হাবুটি ধৰিলোঁ। আগৰ কুটিত সোমাই ৰখা আঙুলিটো জোৰে জোৰে লৰচৰ কৰাই থাকিল। এইখিনি সময় মোৰ কাৰণে গুৰুত্বপূৰ্ণ, কাৰণ এতিয়া যদি ময়ো মালপানী এৰি দিব নোৱাৰোঁ তেন্তে আকৌ গৰম কৰিব লাগিব আইমাক, তাৰপিছতে চুদিলে তাই ভাল পাব আৰু সহযোগ কৰিব। খুব ঘনকৈ মাৰিডাল কঁপাই চুদিলোঁ। প্ৰায় 40 ছেকেণ্ড পিছত কমলাৰ কঁপনি বন্ধ হ'ল। দুৰ্ভাগ্যবশতঃ মোৰ মালপানী নলাল। মাৰিডাল হাতেৰে ধৰি আইমা তাইৰ বুচৰ পৰা উলিয়াই আনিলে আৰু হাঁহি মাৰি মোৰ মুখৰ ফালে চালে। মই কাতৰ দৃষ্টিৰে তাইৰ চকুৰে চাই ক'লোঁ, চুপি দিয়া না আমা। তাই হাঁহি হাঁহি মাৰি মোৰ গালত টিপি দিলে আৰু খুব গভীৰকৈ উঠত চুমা খাই বাইডাল হাতেৰে অগা পিছা কৰি থাকিল। দিওঁ ৰ, কিন্তু তই নামাৰিবি, মই চুপি উলিয়াই দিম। তেনেকৈ ঘণ্টাও নলয়, হ'ব নেঙিলেকৈ নিম, লাহে লাহে মাৰিব, সোনকালে কৰিবি খালি। দীপ্তি আহি ওলাব, দেৰি হ'ল, হ'ব দিয়া খুৰী, বুচুৰ বিষ ভাল হোৱা নাই চাগে। কমলাই লাহে লাহে বাইডাল চুপিব ল'লে। মোটা হোৱা কাৰণে অসুবিধা পাই, কাৰণ তাইৰ মুখখন দীঘলীয়া কিন্তু উৰ্জুৰি সৰু। লাহে লাহে গোটেই ভাল সোমাই লয় তাইৰ মোৰ কটিখন হাতেৰে খামুচি ধৰি আগলৈ টানিলে। বুজি পাই মই লাহে লাহে অগা পিছা কৰিলোঁ। মাল আহি কণী পালে, আইমা মোৰ ওলাব। তাই বুজি পাই মোৰ পকৰ আঙুলি লাহে লাহে খুচৰি দিলে 2-3 ছেকেণ্ড কল। তাৰপিছতে তীব্ৰ বেগত মোৰ মালপানী ওলাবলৈ ধৰিলে। কমলাই ৰখাব নোৱাৰিলে, বাৰীডালে ডিঙিতে খুন্দিয়াই থাকিল আৰু মালপানী সোপা তাৰ পেটত লৈ গ'ল। বেছি পৰ তেনেকৈ লৈ থাকিব নোৱাৰি তাই উলিয়াই দিলে। আধা কাপমান মাল তাইৰ মুখৰ পৰা ওলাই মজিয়াত পৰিল। তাই চিন্তা নকৰি মোৰ বাৰীডাল চেলেকি থাকিল। চাফা কৰি মালপানী সোপা খালে, সদায় কওঁ ভোচতে উলিয়াই দিবা, এইসোপা আকৌ চাফা কৰিব লাগিব, তই 10 মিনিটমান টিকিব নোৱাৰা, মোৰ কি দোষ কি দোষ? এনেকৈ গাধৰ নিচিনা কোনো ল'ৰাৰ মালপানী ওলাই নাচাই, আহিবা মই আকৌ কিয় চাব যাম? তই গৈ চাই আহিবি, চুদনো খাই আহিবি, মৰা যা দীপ্তিক ভাত বাৰু বুলি কৈ মই চাফা কৰোঁ এইসোপা। মই হাফ পেণ্ট পিন্ধি কমলা টবিনাখন থাপৰ এটা লগাই গৰাই আৰু ঠাইতে হস্ত হৈ ৰ'লোঁ। কি চাই আছে আৰু চুধিব নেকি বালৰ? যা মাত কমলা কথা শেষ কৰিবলৈ নাপালে। পাকঘৰৰ দুৱাৰখন কাকতে থিয় হৈ থকা দীপ্তি ঘূৰি মই আৰু অৰ্ধ উলংগ কমলা আইমা তিনিওটা মূৰ্তিৰ নিচিনা ঠাইত থিয় হৈ ৰৈ ইটো সিটোক চাই থাকিলোঁ। ভিডিঅ'টো সম্পূৰ্ণ কৰিছোঁ বাবে ধন্যবাদ। আৰু এনেকৈ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক। থেংকছ ফৰ ৱাচিং।